এটা জোখৰ নাথাকে বুলি কৈছিলে মানে সাউন্ডটো ফাটি যায় বুলি কয় হেতু বহুত ডাঙৰ বেমাৰ হয় মানে বহুত ভিএসটি পাৰ্টলাত বহুত ভাল কৰিব নোৱাৰি বেমাৰটো এটো বহুত ডাঙৰ বেমাৰ হয় লাষ্টত কৈছো আপোনালোকক যদি আপোনালোকৰ সাউন্ড বন্ধুসকল আজি লৈছে এখন ভিএসটি পাৰ্টলা 130 দিয়াই এই পাৰ্টলাখনৰ কি হ'ল 200 গ্ৰাম 300 গ্ৰাম তেনেকৈ মোবাইল খাই আছে বুলি কৈছে ডেইলি খায় মানে আপোনালোকে ভাবিব পাৰে কি হ'ল এখন পাৰ্টলা মোবাইল খালেতো ধোঁৱা মাৰিব লাগে এই গাড়ীখনৰ মানে ধৰ ধোঁৱা মৰাই নাই অলপো ধোঁৱা মৰা নাই আপোনালোকে চাব পাৰে এতিয়া ৰানিং হৈ আছে ধোঁৱা অলপো মৰা নাই মানে কি মোবাইল অকল ধোঁৱা মাৰিলে যে মোবাইল খালে যে অকল ধোঁৱা মাৰিব সেইটো নহয় মানে কি আপোনালোকে ভালদৰে চাই থাকিব আজি এই ভিডিঅ'টোত আপোনালোকক মই ক'লা ধোঁৱা বগা ধোঁৱা কি কাৰণে মাৰে ধোঁৱা এইবিলাকৰ বিষয়ে আপোনালোকক মানে ফুল ডিটেইলছত মই আজি আপোনালোকক মানে কি হ'ল বুজাই দিম আপোনালোকে ভালদৰে চাই থাকিব ভিডিঅ'টো স্কিন কৰাকৈ চাবলৈ চেষ্টা কৰিব আপোনালোকে যিমান পাৰে তেতিয়া বুজি পাব আপোনালোকে এই ভিডিঅ'টো মই আপোনালোকৰ পাৰ্ট 1 আৰু পাৰ্ট 2 এনেকৈ দুটা ভাগত মানে বনাম মই ভিডিঅ'টো ভাবিছোঁ কেৱল বেছি দীঘল হ'লে আপোনালোকৰ চাই মন লাগিব পাৰ্ট 1টোত অকল আপোনালোকক মানে কি হ'ল ধোঁৱা মৰা বিষয়েহে আপোনালোক জনাম বহুতে কমেণ্ট কৰিছে মোক মোৰ পাৰ্টলাখনে বগা ধোঁৱা মাৰি মাৰি আছে আৰু এজনে কমেণ্ট কৰিছে মোৰ ছাউণ্ডটো আপ ডাউন কৰি আছে আৰু এজনে কৈছিলে ধৰক মানে ধৰক এক্সেলৰ ছুইচটো মই যেতিয়া দি দিওঁ ধৰক ছাউণ্ডটো ফাটি ফাটি যায় মানে এটা জোখৰ ৰখি নাথাকে ছাউণ্ডটো আৰু এজনে কৈছে ছাউণ্ডটো ক্ৰমান্বয়ে বাঢ়ি যায় তাৰ বিষয়ে আপোনালোকক আজি ভিডিঅ'টোত মই আপোনালোকক বুজাই দিম মানে কিহৰ কাৰণে কি ভাল কৰিব লাগিব আপোনালোকে ধৰক ছাউণ্ড বাঢ়ি গ'লে বা আপ ডাউন কৰি থাকিলে তাৰ বিষয়ে আপোনালোকক ভিডিঅ'টো স্কিপ নকৰাকৈ চাবলৈ চেষ্টা কৰিব আপোনালোকে বহুত ইম্পৰ্টেণ্ট ভিডিঅ' হয় আপোনালোকৰ কাৰণে যদি ভিডিঅ'টো চাই আপোনালোকে কিবা এটা যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব ইয়াতে আপোনালোকে আৰু এটা কথা মন কৰিব কি হ'ল এখন পাৱাৰটিলাৰ যেতিয়া মোবাইলটো আপোনালোকৰ যদি কম পৰিমাণে খায় ধৰক 100 গ্ৰাম 200 গ্ৰাম 300 গ্ৰাম তাতকৈ যদি বেছিকৈ খায় তেতিয়া ধোঁৱা মাৰিব গাড়ীখনে তেতিয়া আপোনালোকে কি কৰিব সিমানলৈ যাবলৈ নিদিব আপোনালোকে যিমান পাৰে সোনকালে ইঞ্জিনটো বনাবলৈ চাব আপোনালোকে অকল ৰিংকেইডাল লগাই আপোনালোকে আকৌ এবছৰ খেতি কৰিব পাৰিব আপোনালোকে এইখন পাৰ্টলা হৈ গ'ল 2013 চনৰ পাৰ্টলা আজি ইঞ্জিন খোলা হৈছে এই পাৰ্টলাখনৰ ভিএসটি 130 দিয়াখনৰ কিমান দিন গৈছে আপোনালোকে গম পাইছে এতিয়া ধৰক অকল অকণমান গৈ থাকোঁতে মানুহজনে কি হ'ল ৰিং চেঞ্জ কৰিব আপোনালোকে এইটো ভুল নকৰিব পূৰা যাবলৈ নথব মোবাইল ভৰাই ভৰাই চলাই থাকিলে কি হ'ল পিছত লাইনাৰটো বহুত বেয়া হৈ যায় আপোনালোকে যদি ৰিংকেইডাল লগাই লগাই আপোনালোকে চলাই থাকিব পাৰিব সেইটো এটা ভুল নকৰিব আপোনালোকে বন্ধুসকল এই ভিডিঅ'টো বনোৱা মেইন উদ্দেশ্যটো হৈ গ'ল মানে ৰিং লগোৱা মোৰ আগত ৰিং ইনষ্টল কৰা এটা ভিডিঅ' অলৰেডি দিয়া আছে দুটা দিয়া আছে দুই তিনিটামান দিয়া আছে খালি এইটো ৰিং ইনষ্টল কৰা হ'ব খালি এই ৰিং ইনষ্টল কৰা পদ্ধতিটো অলপ বেলেগ হ'ব মানে কি হ'ল ইয়াত মানে কি আমি ৰিং পোলাও নোহোৱাকৈ মানে আপোনালোকক দেখাম এইটো ভিডিঅ' আপোনালোকে যিসকল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো চাবৰ কাৰণে আমি এডাল তাঁৰ দি পিনি তাঁৰ লৈ মেলি আমি তাঁৰত অলপ বনাই মেলি মানে ৰিংখিনি আমি ফিটিং কৰা দেখাম আপোনালোকক অকল ৰিং পোলাৰটো যে হ'লে যে ৰিং ফিটিং কৰিব পাৰি সেইটো নহয় মানে কিন্তু এডাল তাঁৰ লৈ পিনিও আপোনালোকে ঘৰতে ৰিংখিনি ফচাই ল'ব পাৰিব সেইকাৰণেহে এই ভিডিঅ'টো বনোৱা হৈছে এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক আৰু কেইটামান কথা কৈ দিওঁ মই কিয়নো দুজনমানে মোক কমেণ্ট কৰিছিলে যে দুই চাৰিজনমানৰ মানে ধৰক এইবছৰ পানীত পৰি গৈছে কৈছে খালত সোমাইছে কিছুমানৰ ধৰক পুখুৰীত সোমাইছে কিছুমানৰ খালত সোমাইছে বুলি কৈছে ধৰক আপোনালোকে যদি পুখুৰী বা খালত যদি সোমায় প্ৰথমতে আপোনালোকে মন কৰিব যে আপোনালোকে গাড়ীখন ষ্টাৰ্ট হৈ থাকোঁতে ষ্টাৰ্টটো বন্ধ কৰিব পাৰিলে নোৱাৰিলে আপোনালোকে পোৱা আগত মানে যদি আপোনালোকে নোৱাৰিলে ষ্টাৰ্টটো হৈয়ে থাকিলে ধৰক তেতিয়া মানে আপোনালোকে মন কৰিব প্ৰথমে কি হ'ল গাড়ীখনৰ কিবা ভিতৰত কিবা বেয়া হৈছে সেইটো মন কৰিব হেণ্ডেল ঘৰতে আপোনালোকে গম পাই যাব কিছুমানে যিসকলে গম নাপায় মানে কি হ'ল আপোনালোকে প্ৰথমে মানে হেডটো খুলিব তেনেকুৱা হ'লে মানে হেডটো খুলি পিনি আপোনালোকে হেডত মানে কি হ'ল বোকা আহিছে সেইটো মন কৰিব আপোনালোকে যদি বোকা নাই অহা তেতিয়া কোনে হেড গাস্কেটটো খুলি বেলেগ এটা চেঞ্জ কৰি আপুনি মোবাইল অলপমান দি ষ্টাৰ্ট দি দিলে হৈ যাব যদি আপোনালোকে বোকা হয় বোকা যদি সোমাই থাকে হেডৰ ভিতৰত তেতিয়া আপোনালোকে ৰিংখিনি মানে মন কৰিব ৰিংখিনি চেঞ্জ কৰিবলৈ চাব আৰু কানেক্টিং ৰডডালো আপোনালোকে মন কৰিব তেতিয়া কানেক্টিঙৰ ৰডডাল বেইন হৈ গৈছে সেইটো চাব আৰু কানেক্টিঙৰ ভুচিংটো মন কৰিব সেইটো বহুত মানে মূল্যৱান কথা হয় পানীত পৰি যোৱাৰ লগে লগে আৰু তাৰ মোবাইলখিনি চাব আপোনালোকে মোবাইলত বোকা আহিছে নি সেইটো চাব আপোনালোকে মোবাইলত বোকা আহিলে মানে কি হ'ল আপোনালোকৰ ইঞ্জিনটো প্ৰায় বেয়া হৈ যাব ভিতৰৰ বস্তুখিনি ৱাছ কৰিব আপোনালোকে আৰু কানেক্টিং ৰডডাল কেলৈ মন কৰিব ক'লোঁ যদি সি বেইন হৈ যায় মানে কি হ'ল আপোনাৰ ধোঁৱা মাৰি মাৰি থাকিব গাড়ীখনে আৰু ধৰি ৰিং যদি ভাগি যায় সেইটো মন কৰিব ৰিং ভাগিলে ধোঁৱা মাৰি মাৰি থাকিব অকল মোবাইলটো নতুন মোবাইল ভৰাই ষ্টাৰ্ট দিলে নহ'ব মানে ধৰক ধোঁৱা মাৰি মাৰি থাকিব সেইকেইটা আপোনালোকে বিশেষকৈ মন কৰিব মানে তাৰ বাকীখিনি আপুনি মানে ধৰক ৱাছ কৰি মেলি চলাইলে চাব তাৰপিছত নচলিলে মানে মোলৈ ফোন কৰিব আপোনালোকে বন্ধুসকল এই ভিডিঅ'টো আপোনালোকে ভালদৰে চাই ল'ব আমি কি কি মানে খুলিছোঁ ৰিং ইনষ্টল কৰাৰ আগত কি কি বস্তু খুলিব লাগিব ৰিং লগাব লওঁতে কি কাৰণে ক'লোঁ মানে বহুতে কি হ'ল ৰেডিঅ'টো খুলিলে ৰেডিঅ'টো কেতিয়া খুলিব আপোনালোকে পানী টেংকিটোৰ কথা কৈ আছোঁ মানে কি হ'ল যেতিয়া মানে ধৰক আপোনালোকৰ ৰেডিঅ'টো লেতেৰা হৈ গ'ল ধৰক জাম লাগিলে ধৰক বোলে মৰণা মাৰোঁতে বেছিকৈ জাম লাগে তেতিয়াহে আপোনালোকে ৰেডিঅ'টো ৱাছ কৰিবৰ কাৰণেহে খুলিব কিছুমানে কি হ'ল ৰিং ইনষ্টল কৰাৰ আগতে কি হ'ল ৰেডিঅ'টো খুলিলে কিছুমানে টাইমিং কভাৰখন খুলিলে টাইমিং কভাৰখন খুলিবৰ দৰকাৰ নাই আপোনালোকে যেতিয়া টেংকিটো খুলি তলত থকা যিখন অপাৰ কভাৰ বুলি কওঁ সেই অপাৰ কভাৰটো ফালে আপুনি হাতখন ভৰাই পিনি বেংকগিটা চেক কৰিব পাৰিব আপোনাৰ বেলেঞ্চাৰ বেংকখিনি চেক কৰিব পাৰিব যদি বেলেঞ্চাৰ বেংকখিনি যদি বেয়া হৈ আছে তেতিয়াহে আপোনালোকে টাইমিং কভাৰখন মানে খুলিব
আপোনালোকক তো মই ভিডিওটো কৈ আছো, ধৰক মানে ধৰক সাউণ্ড আপডাউন কৰা কথাটোতো মই কমেই, এতিয়া অলপ পিছত ক'ম আপোনালোকক, ধৰক সাউণ্ড কি কাৰণে বাঢ়ি যায় আৰু আপডাউনৰ কথাটো মই ক'বলৈ গৈ আছো। ভিডিঅ'টো অলপো স্কিপ নকৰিব, শেষলৈকে চাবলৈ চেষ্টা কৰিব আপোনালোকে। ইয়াতে কি হ'ল, ট্ৰেফিক কভাৰ যিটো মানে ধৰক আপোনালোকৰ 10 নম্বৰ ৰেঞ্জ খাই পাইপডাল মানে কি হ'ল জাম লাগি যায় বহুত দিন নুখোলাৰ কাৰণে। এইটো ধৰক ইঞ্জিনটোতো আমি এতিয়াই খুলিছোঁ, মানে বহুত জাম লাগি আছে, আমি এতিয়ালৈ কি কৰিম, কাটি দিম মানে কি হ'ল। ইয়াৰ লগত মানে কি হ'ল আমি যুঁজি থাকিলে সময়টো লোকচান হ'ব আৰু মানে কি হ'ল খুলি থাকোঁতে বেছি বেয়াই হৈ থাকিব, সেইকাৰণে আমি ইয়াক কাটি পিনি নতুন মানে পাইপ লগাই দিম। আমি খুলি আছোঁ এতিয়া নজেল পাইপ। নজেল পাইপডাল খোলোঁতে সাৱধান হ'ব লাগে, মানে কি হ'ল নজেল পাইপডাল খোলোঁতে আপোনালোকে এডাল মানে স্লাইচ লৈ পিনি হোল্ডাৰটো ধুই ল'ব লাগে। যদি পাম্পৰ হোল্ডাৰটো ঘূৰি যায়, বহুতৰ মানে হয় এইটো, হোল্ডাৰটো ঘূৰি গ'লে কি হ'ল বগা ধোঁৱা মাৰি থাকিব, মাতটো আপডাউন আপডাউন কৰি থাকিব। এইটো এটা কথা মন কৰিব আপোনালোকে, এইটো হোল্ডাৰটো খোলোঁতে হোল্ডাৰটো যদি ঘূৰি যায়, যদি নজেল পাইপডাল খোলোঁতে হোল্ডাৰটো যদি ঘূৰি যায় তেতিয়াও আপোনালোকৰ ধোঁৱা মাৰি থাকিব, চাউণ্ডটো মানে ধৰক লাহে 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 ডাঁ হ'বগৈ আকৌ, সেইটো ধৰিব নোৱাৰে বহুতে, তেতিয়া কি হয় পাম্প নজেল বনাই দিয়ে। সেইটো এটা ভুল নকৰিব আপোনালোকে, যাতে নজেল পাইপডাল খোলোঁতে হোল্ডাৰটো ঘূৰিব নিদিব আপোনালোকে। বন্ধুসকল, আপোনালোকে ভিডিওটো স্কিপ কৰিব লৈছে নি, নকৰিব আপোনালোকে। মই আপোনালোকক এতিয়া ক'ম যে বগা ধোঁৱা মৰা কাৰণবিলাক ক'ম দিয়া আপোনালোকক, বগা ধোঁৱা আৰু চাউণ্ড আপডাউন যে হয় আৰু ধৰক মাতটো যে বাঢ়ি যায় তাৰ বিষয়ে মই আপোনালোকক ক'ম। প্ৰথম আপোনালোকে বগা ধোঁৱা মাৰিলে আপোনালোকে মন কৰিব পাম্প নজেলটো মন কৰিব আপোনালোকে। পাম্প নজেল মানে কি হ'ল, এইখন আমি এতিয়া যিখন খুলি আছোঁ হৈছে 130 দিয়ে, নিউ মডেল হয়। ইয়াৰ ধৰক অল্ড মডেলৰ কথা মই পিছত ক'ম আপোনালোকক। ইয়াৰ নজেলৰ প্ৰেছাৰ থাকিব লাগিব 250, মানে ধৰক 250 প্ৰেছাৰ থাকিব লাগিব, ইয়াৰ 250 প্ৰেছাৰ থাকিব লাগিব, মানে নজেলৰ প্ৰেছাৰটো, মানে ধৰক য'ত বনাব আপোনালোকে ভালদৰে মন কৰিব যে 250 দিছে নাই দিয়া, আপুনি বনোৱাজনক সুধিব যে 250 দিছে নাই দিয়া। তাৰপিছত আপোনালোকে পাম্পৰ ভিতৰ বস্তু ডি ভেলভটো আৰু তাৰ ভিতৰত থকা এলিমেণ্টটো, পাম্পৰ ভিতৰত থকা আৰু যিটো ৰোলা, যিটো কেমৰ লগত লাগি থাকে, যিটো মানে ধৰক তাৰ ৰোলা এটা গুটি নিচিনা থাকে, মানে মানে পাম্পৰ কিনাত লাগি থাকে, সেই বস্তুটো আপোনালোকৰ মানে লুজ হৈ গৈছে নি, সেইটো লুজ থাকিলেও আপোনালোকে এইখনে বগা ধোঁৱা মাৰি থাকে, প্ৰথম কাৰণটো হৈ গৈছে সেইটো। পাম্প নজেল ঠিক কৰি ল'ব লাগিব প্ৰথমতে। তাৰপিছত মন কৰিব আপোনালোকৰ মোবাইল খাইছে নি, মোবাইল খাই থাকিলেও আপোনালোকৰ ধোঁৱা মাৰি মাৰি থাকিব কম পৰিমাণে, লুড নিদিলে মানে ধৰক বগা ধোঁৱা মাৰি মাৰি থাকিব কম পৰিমাণে, সেইটো কথা মন কৰিব আপোনালোকে। তাৰপিছতো যদি আপোনালোকৰ পাৰ্টিলাৰখনে যদি বগা ধোঁৱা মাৰি থাকে তেতিয়া আপোনালোকে মন কৰিব পাম্পটোক মন কৰিব আপোনালোকে, পাম্প আৰু নজেল। নজেলত মানে কি হ'ল ৱাছাৰ বুলি কয় আৰু পাম্পৰ চিম বুলি কয়। নজেলৰ ৱাছাৰ কেইটা লাগি আছে সেইটো মন কৰিব, কিছুমানে ভুলতে নজেলৰ ৱাছাৰ দুটা দি দিয়ে, মানে কি হ'ল প্ৰথম এটা অলৰেডি সোমাই থাকিব, তাৰপিছত নতুন এটা ৱাছাৰ লৈ যাওঁ নজেল বনালোঁ, তেনেকৈ তামৰ হয় সেইটো, আকৌ ভৰাই দিয়াৰ পিছত কি হ'ল ডাবল ৱাছাৰ হৈ যোৱাৰ পিছত কি হ'ল বডিত তেলটো ছিটিয়াই থাকিলেও নজেলে মানে কি হ'ল আপোনাৰ ধোঁৱা মাৰি থাকিব, সেইটো ভুল হয়, বহুতো ভুল হয় সেইটো বস্তু, সেইটো কথা আপোনালোকে মন কৰিব। তাৰপিছত মন কৰিব আপোনালোকে পাম্পটোত মানে কি হ'ল চিম কেইটা লাগি আছে মন কৰিব, পাম্পটো কেলৈ মন কৰিব মানে কি হ'ল পাম্পটো যেতিয়া বডিটো খৰজেগৈ তেতিয়া পাম্পৰ চিম মানে বহুৱা কমোৱা কৰিবলগীয়া হয়, সেইটো কথা এটা মন কৰিব আপোনালোকে। যদি কমাই চাব, প্ৰায় কমাই চালেহে বস্তুটো ছাকচেছ হয়গৈ, বহালে মানে কি হ'ল বগা ধোঁৱাই মাৰি থাকে, আপোনালোকে কমাই চাব যে পাম্পৰ চিমকেইটা কমাই দিব, মানে ধৰক যদি 5টা লাগি আছে তেতিয়া আপোনালোকে 3টা বা 2টা লগাই পিনি ষ্টাৰ্ট দি চাব, তেতিয়া ধোঁৱাটো কমিছে নি চাব। তাৰপিছতো যদি আপোনালোকৰ ধোঁৱাটো যদি কমাই নাই তেতিয়া কি কৰিব আপোনালোকে গৱৰ্ণৰলৈ যাবগৈ, মানে কি হ'ল VSC পাৰ্টিলাত মানে কি হ'ল এই বেমাৰটো বহুত দেখায়, মানে কি হ'ল মানে বগা ধোঁৱা মৰা চাউণ্ড আপডাউন কৰা, তাৰপিছত আপোনালোকে কি কৰিব গৱৰ্ণৰলৈ যাব। গৱৰ্ণৰত মানে কি হ'ল গৱৰ্ণৰ লিভাৰ এ বা গৱৰ্ণৰ ৱেট, মানে ধৰক গৱৰ্ণৰ ৱেট চাপ, মানে যিটো ধৰক কেং চাপৰ মাজত সোমাই থকা যিটো লাঠি, সেইবোৰ কথা কৈ আছোঁ মই আপোনালোকক, সেইকেইটা বস্তু আপোনালোকে গোটেই এছেম্বলিটো চেঞ্জ কৰি দিব, চাউণ্ড ছিষ্টেমটো চেঞ্জ কৰি দিব, তেতিয়াই মানে কি হ'ল চাউণ্ডটো ভাল মানে হৈ যাব। যদি ভাল নহয় তেতিয়া মোলৈ কমেণ্ট কৰি জনাব, মই যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চাম। ইয়াৰ পিছত আহিলোঁ চাউণ্ডটো আপ ডাউন কৰি থকা। চাউণ্ড আপ ডাউন হোৱাৰ মেইন কাৰণটো হৈ গৈছে আপোনালোকৰ কেইবাটাও কাৰণ থাকে, মই থুলমূলকৈ মানে দুটা বিষয় কৈ দিওঁ। আপোনালোকে কি হ'ল চাউণ্ড আপ ডাউন কৰিলে প্ৰথমতে আপোনালোকে ভিতৰ এলিমেণ্টটো, যিটো পাম্পৰ এলিমেণ্টটো বদলি কৰি দিব আৰু ডিভেলটো বদলি কৰি দিব। নজেলটো মানে নজেলটো আপোনালোকে পাৰিলে প্ৰেছাৰত এবাৰ চেক কৰি আনিব, যদি বেয়া হয় তেতিয়া বদলি কৰি ল'ব। কি হ'ল এলিমেণ্টটো যদি দুৰ্বল হৈ যায় তেতিয়া চাউণ্ডটো আপ ডাউন কৰি থাকে। আৰু এটা কাৰণে আপ ডাউন কৰে, মানে যিটো আইডল গিয়া আৰু কেমডাল, মানে কেম চাপ আৰু আইডল গিয়া, এই দুটা বস্তু যদি মানে খ যায় তেতিয়া মানে কি হ'ল এই মানে চাউণ্ডটো আপ ডাউন কৰি থাকে। আৰু নেক্সটত মই আপোনালোকক জনাম কিহৰ কাৰণে আপ ডাউন কৰি থাকে। ইয়াৰ পিছত ক'বলৈ গৈ আছোঁ আপোনালোকৰ মানে কি হ'ল যেতিয়া এক্সেলডাল একেটা জোখৰ নাথাকে বুলি কৈছিলে, মানে চাউণ্ডটো ফাটি যায় বুলি কয়, সেইটো বহুত ডাঙৰ বেমাৰ হয়, মানে বহুত VST পাৰ্টিলাত বহুতে ভাল কৰিব নোৱাৰে এই বেমাৰটো, এইটো বহুত ডাঙৰ বেমাৰ হয়, লাষ্টত কৈছোঁ আপোনালোকক। যদি আপোনালোকৰ চাউণ্ডটো ফাটি যায় এক্সেলডাল বহাই দিওঁতে, আপোনালোকে প্ৰথমতে মন কৰিব লাগিব প্ৰথম পাম্প নজেলতে বনাই ল'লে, আপোনালোকে সবেই পাম্প নজেলে বনাব আপোনালোকক প্ৰথমে, তাৰপিছত মানে আপোনালোকে ছেকেণ্ড টাইম বদলি কৰিব আপোনালোকৰ গৱৰ্ণৰ গোটেই এছেম্বলিখিনি বদলি কৰি ল'ব। তাৰপিছত যদি ফুটে আপোনালোকে কি হ'ল টাইমিংটো খেলিমেলি হৈছে সেইটো চাব লাগিব, যদি তাৰপিছতো যদি আপোনালোকে ভাল নহয়
তেতিয়া মানে কি কৰিব লাগিব আপোনালোকে গোটেই পিনিয়নখিনি আপোনালোকে মানে কি হ'ল অৰিজিনেল পিনিয়ন লগাবলৈ চাব মানে কি হ'ল ধৰক কেম পিনিয়নটো আপোনাৰ গণ্ডগোল আহিব পাৰে আইডল গিয়াৰ পিনিয়নটো গণ্ডগোল আহিব পাৰে মানে বেলেঞ্চাৰ গিয়াৰ এ বেলেঞ্চাৰ গিয়াৰ বি মানে চি সেনেকৈ থাকে সেইখিনি গিয়াৰখিনি যদি আপোনালোকৰ খেলি মেলি হয় তেতিয়া এই চাউণ্ডটো ফুটে এইটো বহুত ডাঙৰ বেমাৰ হয় বহুত গাড়ীত মানে এইটো ভাল কৰিব নোৱাৰে বহুত মেকানিকে এই কামটো মানে কৰিব নোৱাৰে চাউণ্ড যিটো ফাটি যায় মানে এক্সেল বহাই দিলে ফাট ফাট ফাটকৈ ফাটিহে যাব মানে ধৰক মানে গোটাকৈ নোলায় আৱাজটো বহুত মেকানিকৰ মানে কি হ'ল বহুত গণ্ডগোল হয় অকল পাম নজলকৈ বনোৱাই থাকে এইটো ভুল নকৰিব আপোনালোকে তেতিয়া আপোনালোকে কি হ'ল গিয়াৰ এখিনি মানে ধৰক ভালদৰে মন কৰিব মানে হিচাপ কৰিব আপোনালোকে গিয়াৰ এখিনি মানে ধৰক বেলেঞ্চাৰ গিয়াৰ এ বি সেইবোৰ এইবিলাক হিচাপ কৰি মেলি লগাব তেতিয়া বেমাৰটো ভাল হৈ যাব ইমানখিনি কৰাৰ পিছতো যদি আপোনালোকৰ গাড়ীখনৰ চাউণ্ডটো যদি ফুটে বা ফাটি যায় তেতিয়া কি কৰিব আপোনালোকে মোলৈ ফোন কৰিব ফোন কৰাৰ পিছত যদি ওচৰ হয় মই যাবলৈ চেষ্টা কৰিম আপোনালোকক মানে সহায় কৰিবলৈ চাম যদি দূৰ হয় তেতিয়া আপোনালোকে ফোনতে মানে সহায় কৰিবলৈ চাম আৰু নেক্সট ভিডিঅ'টো চাব বুলি মই সকলোলৈ আশা ৰাখিলোঁ।